ৰামজিং চাপৰিত আজি মই মহাচাৰি থাকোঁতে অনা অসমীয়া বিহাৰী সম্প্ৰদায়ৰ লোকে আজি ভৰতকৰীয়া দলবদ্ধভাৱে মোক আজি আক্ৰমণ কৰে। আক্ৰমণ কৰাৰ ফলত মোৰ মাথা ভাঙি গৈছে আৰু কিবা কৰি মই প্ৰাণ ৰক্ষা কৰিছোঁ। সেয়েহে মই চৰকাৰক বাৰম্বাৰ অনুৰোধ জনাওঁ যে অতি শীঘ্ৰে ৰামজিং চাপৰি বেদখন মুক্ত কৰি দোষীক শাস্তি দিবলৈ অনুৰোধ কৰিছোঁ। তাৰ জৰিয়তে আজি শিৱজাল থানাত ভাৰতৰ বিষয়ত এখন এটা দাখিল কৰিছোঁ। সপ্তাহৰ ভিতৰত যদি দোষীক শাস্তি নকৰে, শাস্তি নিদিয়ে, তেতিয়াহ'লে আমি অনাগত দিনত যিকোনো ব্যৱস্থা ল'বলৈ আমি বাধ্য হ'ম। চাওক, চিপাজা ৰাজচক্ৰৰ অধীনত থকা এই ৰামসিং চাপৰিত আমাৰ অসমীয়া মানুহে, অসমীয়া আমাৰ যিখিনি গোৱাল মানুহ আছে আমাৰ কুৰুৱা অঞ্চলৰ, সেই মানুহখিনিয়ে তাতে গৰু ম'হ চৰিবলৈ যায় আৰু বিভিন্ন সময়ত এনেকুৱা অনা অসমীয়া লোকৰ পৰা এই মানুহখিনিয়ে তাতে বিভিন্ন সমস্যাৰ সন্মুখীন হৈ আহে। আমি জৰংজা ছাত্ৰ সন্থা, চিপাজাৰ আঞ্চলিক ছাত্ৰ সন্থা, কুৰুৱা আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰতিনিধি গৈ ইয়াৰ আগতে ৰাইজৰ সহায়ত আমি সেই ৰামসিং চাপৰি পৰিদৰ্শন কৰিছোঁ আৰু কৰি চৰকাৰক আমি বাৰম্বাৰ আজিৰ পৰা প্ৰায় 3-4 বছৰ আগৰ পৰা আমি তেওঁলোকক বাৰম্বাৰ দাবী জনাই আছোঁ যে এই ৰামসিং চাপৰি অনাও অসমীয়াৰ হাতৰ পৰা বেদখলমুক্ত কৰিব লাগে। আৰু আমি এই বেদখলমুক্ত কৰাৰ মূল দাবীটো এইকাৰণেই আছিল কাৰণ অনাও অসমীয়াখিনি উৎপাত বহুত বাঢ়ি গৈছে। তাত বিহাৰী বঙালী, বিশেষকৈ বিহাৰী বঙালী মানুহ থাকে, সেই মানুহখিনিয়ে কোনো তাতে তেওঁলোকৰ নিজা হেৰি নহয়, চব বিদেশী মানুহ, মানে আমাৰ বাহিৰৰ পৰা অহা মানুহ, সেইখিনি মানুহে আমাৰ অসমীয়া মানুহখিনি শাস্তি কৰে। আৰু আজি তাৰ ফলস্বৰূপে দক্ষিণ পশ্চিম গোৱাল সন্থাৰ সাধাৰণ সম্পাদক আমাৰ সত্য ৰাজবংশী ডাঙৰীয়াক তেওঁলোকে প্ৰহাৰ কৰিছে। তেওঁলোকৰ এটাই ভুল যে সেই ৰামসিং চাপৰিত তেওঁলোকে গৰু চাৰিবলৈ গৈছিল, ম'হ চাৰিবলৈ গৈছিল আৰু এই তাৰ ফলস্বৰূপে তেওঁলোকে তাতে মাৰি পঠাইছে। এতিয়া অসম চৰকাৰৰ আমি আৰক্ষী বিভাগক, আমি জি পি সিং ডাঙৰীয়া অনুৰোধ জনাইছোঁ, অনুৰোধ নহয় দাবী, যে 24 ঘণ্টাৰ ভিতৰত যদি তেওঁলোকে এই বিহাৰী বঙালী যিকেইজনে যদি মাৰা, মানে প্ৰহাৰ কৰা মানুহজনক যদি এৰেষ্ট নকৰে, মঙলদৈ চিপাঝাৰ সমষ্টি কিন্তু স্তব্ধ হৈ যাব, এই ৰাজপথ স্তব্ধ হৈ যাব। 24 ঘণ্টাৰ ভিতৰত তেওঁলোকে এৰেষ্ট কৰিব লাগিব আৰু শিৱসাগৰ হ'বলৈ বাধ্য নকৰিব দৰঙক। দৰং যদি আকৌ জাকি উঠিব লগা হয়, অলপ আগতে সত্যৰাজবাজী কোৱাৰ দৰে 83 নিচিনা পৰিৱেশ হ'ব, কোন কিন্তু আইন হাতত তুলি ল'বলৈ মানুহে, সেই সাধাৰণ মানুহে কিন্তু কণ্ঠপোষ নকৰে। মই আমি আৰক্ষী প্ৰশাসনক, সকীয়াদেউ চিপাঝাৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিভাগক আমি কৈছোঁ যে 24 ঘণ্টাৰ ভিতৰত যদি সেই বিহাৰী বঙালী অনাম অসমীয়া মানুহজন যদি গ্ৰেপ্তাৰ নহয়, তেওঁ কিন্তু তাৰ পৰিণাম চিপাঝাৰ আৰু মঙলদৈত স্তব্ধ হৈ যাব, এই চহৰ স্তব্ধ হ'ব। আমি ছাত্ৰ সন্থাৰ ফালৰ পৰা আৰু স্থানীয় ৰাইজৰ সহযোগত দক্ষিণ পশ্চিম গোৱাল সন্থা, সংগ্ৰামী সতীৰ্থ মঞ্চ, সকলোবিলাক লোক লাগি কিন্তু এই আমি সেই প্ৰতিবাদ কিন্তু কৰিবলৈ বাধ্য হ'ম। চাওক, চিপাঝাৰ ৰাজচক্ৰৰ অন্তৰ্গত যি ৰামসিং চাপৰি আছে, এই ৰামসিং চাপৰিত বহুদিনৰ পৰা অনা অসমীয়া কিছুমান লোকে তাত বেদখল কৰি আছে। ইয়াক লৈ আমি ছাত্ৰ সন্থা, চিপাঝাৰ আঞ্চলিক ছাত্ৰ সন্থা, কুৰু আঞ্চলিক ছাত্ৰ সন্থা, দৰঞ্জয় ছাত্ৰ সন্থা আৰু দক্ষিণ পশ্চিম মঙলদৈ গোৱাল সন্থা, লগতে প্ৰবজন বিৰোধী মঞ্চ, আমি সকলোৱে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আছোঁ আৰু আমি প্ৰশাসনক জনাইছোঁ যে তাতে বেদখলমুক্ত হ'ব লাগে, বেদখল উচ্ছেদ কৰিব লাগে, আমি প্ৰশাসনক কৈ আছোঁ। কিন্তু প্ৰশাসনে ইয়াক লৈ কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই আৰু আজি যিটো ঘটনা হ'ল, এই গোৱাল আমাৰ সত্য ৰাজমন্ত্ৰী ডাঙৰীয়া তাতে ম'হ চাৰি থাকোঁতে খা খোৱাক লৈ তেওঁলোকৰ বিহাৰী সম্প্ৰদায়ৰ, অনা অসমীয়া বিহাৰী সম্প্ৰদায়ৰ মানুহে আহি তেওঁ আক্ৰমণ কৰিলে, তেওঁৰ মাথাত তেওঁ আঘাত কৰি আমাৰ অসমীয়া মানুহক গৰু ম'হ চৰাৰ কাৰণে তেওঁলোকে আক্ৰমণ কৰিছে। ইয়াতকৈ লাজৰ কথা কি হ'ব পাৰে? আমাৰ মাতৃভূমি, আমাৰ এই অসমত অসমীয়া মানুহৰ যদি গৰু ম'হ চাওঁতে যদি আমাক অনা অসমীয়া আক্ৰমণ কৰে, ইয়াতকৈ লাজৰ কথা একো নাই। আমাৰ অসমীয়া চৰকাৰখন থকা দিনত এনেকুৱা হ'বলৈ পাইছে, ইয়াত আমি চৰকাৰক শিক্ষা জনাইছোঁ। লগতে আজি আমি চিপাঝাৰ আৰক্ষী থানাত আমি এজাহাৰ দাখিল কৰিছোঁ আৰু এজাহাৰ দাখিল জনাই আমি ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীক আমি তেওঁক দাবী জনাইছোঁ যে 24 ঘণ্টাৰ ভিতৰত যদি তেওঁলোকে যদি এই অপৰাধীকেইজনক, অনা অসমীয়া বিহাৰী লোকজনক যদি তেওঁলোকে এৰেষ্ট নকৰে, তেনেহ'লে কিন্তু ইয়াৰ ফল তেওঁলোকে ভুগিব লাগিব। চিপাঝাৰ মঙলদৈ গোটেই দৰং জিলা স্তব্ধ হৈ যাব কাৰণ ৰাইজ, ছাত্ৰ সন্থা আৰু গোৱালসকলে সকলোৱে লোক লাগি কিন্তু ইয়াৰ বিৰুদ্ধে আমি তীব্ৰ আন্দোলন কৰিম আৰু যদি তাৰপিছতো যদি চৰকাৰে বা প্ৰশাসনে ইয়াৰ ধৰক কোনো তেওঁলোকে হেৰি কোনো ষ্টেপ নলয়, তেনেহ'লে আমি সকলো ৰাইজ মিলি সেই যি অনা অসমীয়া আছে, অনা অসমীয়া বিহাৰী বঙালী যি সম্প্ৰদায়ৰ লোক আছে, তেওঁলোকক আমি কিন্তু নিজে হাতেৰে আমি উচ্ছেদ কৰিবলৈ আগবাঢ়ি যাম। তাৰপিছত কিন্তু আমাক চৰকাৰে যদি আইন হাতত তুলি লোৱা বুলি আমাক তেওঁলোকে বিচাৰ নকৰে, কাৰণ আমি কৰিবলৈ বাধ্য হ'ম। কাৰণ আমাৰ অসমীয়া মানুহ, আমাৰ অসমীয়া গোৱাল
সামান্য ম গৰু চাৰিব যাওঁতে যদি এনেকুৱা আক্ৰমণ কৰে তেনেহ'লে তেওঁলোক যেতিয়া আৰু বেছি পৰিসাৰত আৰু যেতিয়া তাতে বেদখল হ'ব তেতিয়া তেওঁলোকে দেখোঁ আমাৰ গোটেই খিলঞ্জীয়া সমষ্টি যি চিপাজাৰ সমষ্টি সেই চিপাজাৰ সমষ্টিৰ মানুহক তেওঁলোকে দেখোঁ আক্ৰমণ কৰিব ভয় নকৰিব সেয়ে আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ আৰক্ষী সঞ্চালক প্ৰধান আমি জি পি সিং ডাঙৰীয়াকো ইয়াৰ দ্বাৰাই আপুনি অনুৰোধ জনাইছোঁ যদি চৌবিছ ঘণ্টাৰ ভিতৰত যদি এই বিহাৰী বঙালী যি অনা অসমীয়া লোক এৰেষ্ট নহয় তেনেহ'লে ইয়াৰ পৰিণাম ভুগিবলৈ প্ৰশাসন ৰেডি থাকক অসম চৰকাৰ ৰেডি থাকক চৰকাৰী উইত গৰু গৰু ম'হ চৰাব নোৱাৰা হৈ গৈছে আমাৰ খিলঞ্জীয়া মানুহখিনিয়ে তাত কৰাৰ দুখৰ কথা কি আছে চৰকাৰী ভূমিত ম'হ গৰু চৰাই ভাত খাবলৈ আমাৰ মানুহখিনি পৰা নাই বাৰে বাৰে আমি এইখিনিক উচ্ছেদ কৰাৰ কথা ৰাম সিং চাপৰি উচ্ছেদ কৰাৰ কথা বাৰে বাৰে কৈ আহিছোঁ কিন্তু তেওঁলোকে উচ্ছেদ কৰিবলৈ সাহস নকৰে কি উদ্দেশ্য কি তেওঁলোকক তেওঁলোকক পুহি থকাৰ উদ্দেশ্য কি আমি কি আমি অসমীয়াখিনি গৰু ম'হ চৰাই ভাত খাব নালাগে নেকি যাৰ বিনিময়ত এতিয়া সেই চৰৰ আগতে যিখিনি বনৰীয়া ম'হ আছিল সেইখিনি সেই কুৰুৱা চাপ কুৰুৱা গাঁৱত আমাৰ যিখিনি আমি বসবাস কৰি আছোঁ সেইখিনি খেতি কৃষিভূমি বাৰে বাৰে অনিষ্ট কৰিছে সেইখিনি কথা আমি বাৰে বাৰে প্ৰশাসনক জনোৱা হৈছে বিভাগীয় মন্ত্ৰীক জনোৱা হৈছে তেওঁলোকে একশ্যন লোৱা নাই গতিকে যদি সেই চৰঞ্চল যিমানখিনি চৰঞ্চল উচ্ছেদ হ'লহেঁতেন সেই যিখিনি আমাৰ বনৰীয়া গৰু ম'হ তাত চৰি থাকিলে হয় আমাৰ গাঁৱত নচৰিলে হয় আমাৰ কৃষিভূমিখিনি নষ্ট নকৰিলে হয় গতিকে কম দিনৰ ভিতৰতে সেইখিনি দোষীক কৰায়ত্ব কৰিব লাগে আৰু সেই যিখিনি বেদখলকৃত মানুহ আছে তেওঁলোকক কম দিনৰ ভিতৰতে উচ্ছেদ কৰিব লাগে আমাৰ খিলঞ্জীয়া মানুহে গৰু আৰু ম'হ চৰাই থাকোঁতে তেওঁলোকে আহি মাৰপিট কৰিছে কথাটো হ'ল কি বাৰে বাৰে আমাৰ খিলঞ্জীয়া মানুহখিনি অনা অসমীয়া মানুহৰ হাতত মাৰে খাই থাকিম নেকি কথা হ'ল বেছি কথা নকওঁ তেওঁলোকে যদি কম দিনৰ ভিতৰত দোষীক চৌবিছ ঘণ্টাৰ ভিতৰত কৰায়ত্ব নকৰে তেতিয়াহ'লে আমি তিৰাচীৰ দৰে পৰিৱেশ কৰিবলৈ বাধ্য হ'ম আৰু এই ছাত্ৰ সন্থাৰ সদস্যজনে বা আমাৰ বক্তব্যজন আগৰ বক্তব্যজনে যিখিনি কথা কৈছে তেনেকুৱা পৰিস্থিতি কৰিবলৈ আমাক বাধ্য নকৰিব চিপবাজাৰত চিপবাজাৰৰ নাম আছে চিপবাজাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ নাম আছে আমাৰ চিপবাজাৰ ৰাইজৰ দম আছে গতিকে কম দিনৰ ভিতৰত যদি কম সময়ৰ ভিতৰত যদি তেওঁলোকক এৰেষ্ট নকৰে বাৰে বাৰে আৰু আমি মা খিলঞ্জীয়া মানুহখিনি বাৰে বাৰে আমি অনা অসমীয়াৰ মাৰ খাই নাথাকোঁ গতিকে এইবাৰ মাৰিবলৈ আমি বাধ্য হ'ম আইন হাতত তুলিবলৈ বাধ্য হ'ম যদিহে তেওঁলোক চৌবিছ ঘণ্টাৰ ভিতৰত কৰায়ত্ব নকৰে বা এৰেষ্ট তেওঁলোকে একশ্যন নলয় গতিকে এইখিনিয়ে মোৰ ক'বলগীয়া